আহি আছে নতুন অসমীয়া ছবি ওয়াইড এঙ্গেল। ঐতিহাসিক অসমৰ আন্দোলনৰ পটভূমিত এগৰাকী সাহসী ফটো সাংবাদিকৰ সংগ্ৰামৰ কাহিনীৰে নিৰ্মাণ কৰা হৈছে ওয়াইড এঙ্গেল নামৰ ছবিখন। স্বাৱলম্বনৰ মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্টৰ নিবেদন ওয়াইড এঙ্গেল ছবিখনৰ কাহিনী বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ। চিনেমাখন প্ৰযোজনা কৰিছে দেৱজিৎ বৰাই, লগতে পৰিচালনা কৰিছে জয়ন্ত নাথে। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে বিশিষ্ট অভিনেতা তপন দাসে, লগতে আন এটা গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে। অহা 22 মাৰ্চত ছবিৰ বিষয়লৈ আহিব ছবিখন। আৰু এই চিনেমাখনৰ উদ্যোগত গুৱাহাটী প্ৰেছ ক্লাবত এক সংবাদমেলযোগে এই কথা জানিবলৈ দিলে চিনেমাখনৰ লগত জড়িত কলা কুশলীয়ে। আৰু অনুষ্ঠানত উপস্থিত আছিল বিশিষ্ট সাংবাদিক হাইদৰ হুছেইন, ৰূপম বৰুৱা, ৰাজীৱ ভট্টাচাৰ্য, ধনীৰাম কলিতাকে আদি কৰি গৰিষ্ঠ সংখ্যক গণ্যমান্য ব্যক্তি। অনুষ্ঠানত আটাইকেইগৰাকী ব্যক্তিক ছবিখনৰ তৰফৰ পৰা জনোৱা হয় বিশেষ সম্বৰ্ধনা। আমি যি নিউজ প্ৰিণ্ট মিডিয়াত কাম কৰিছোঁ, সেই প্ৰিণ্ট মিডিয়াৰ ভৱিষ্যত মই খুব হেৰি দেখালোঁ। সঁচা ক'বলৈ গ'লে মই নিজেই প্ৰিণ্ট মিডিয়াৰ মানুহ, কিন্তু সেইটো কথা নহয় যে জাৰ্ণালিজিম কিন্তু থাকি যাব, ফৰ্মটো চেঞ্জ হ'ব। হয়তো কাগজৰ ঠাইত স্ক্ৰীণে ডমিনেট কৰিব, কিন্তু জাৰ্ণালিজিম থাকি যাব। আৰু জাৰ্ণালিজিম যি কৰিছোঁ, জাৰ্ণালিজিমত তিনিটা কথা শিকিছোঁ। জাৰ্ণালিজিমত তিনিটা বস্তুৰ খুব প্ৰয়োজন, সততা, সাহস আৰু যিটো মানৱীয় দৃষ্টিকোণ। এই তিনিটাক নিৰ্ভৰ কৰিয়ে জাৰ্ণালিজিম মানে সাংবাদিকতা কৰি যাব লাগে। সাহসটো লাগিবই,